কিছুমান আপোন মানুহে ইমান বহুত বেছি বেয়াকে কমেন্ট কৰে, বহুত কৈ দিলো ন, আজি একদম চান্স পাই ডান্স মাৰি দিছোঁ, পেক পেক কৰিছে, ইমান অকণমান চব্জি বনাইনে, যে মই চাদৰ মেখেলা পিন্ধো সেইকাৰণে মই আউটডেটেড। আগত মই চাদৰ মেখেলা সাজ পিন্ধি যদি উৰণিখন লৈ পেলাই তেখেতৰ আগত থিয় হওঁ, মেখেলা পিন্ধি ভাত বনাব লগা হয় তেওঁলোকৰ এই চাদৰ। নমস্কাৰ, আপোনালোক সকলোকে মোৰ চেনেল লিমাই ডিবিবৰলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আগৰকেইটা ভিডিঅ'ৰ দৰে মোৰ এইটি ভিডিঅ' আপোনালোকে আঁকোৱালি ল'ব। আজি পোনপ্ৰথমবাৰ কাৰণে মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি ভিডিঅ' লৈ আহিছোঁ। ৰেচিপি ভিডিঅ'টো মই এইটো কাৰণে লৈ আহিছোঁ কাৰণ এইটো ৰেচিপি মই আজি প্ৰথমবাৰৰ কাৰণে বনাম। কাৰেণ্টটো আহিলে, ইমান সময় কাৰেণ্ট নাছিলেই, সেইবাবে গৰম, বহুত বেছি গৰম উঠিছিলে, কিন্তু ভিডিঅ'টো আৰম্ভ কৰিব ল'লোঁ যেতিয়া, উপায় নাই, খৈ শেষ কৰিবই লাগিব। কি কৈ আছিলোঁ, আজি যিহেতু ৰেচিপিটো মই পোনপ্ৰথমবাৰৰ কাৰণে বনাম, সেইবাবে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। আৰু ৰেচিপিটো হৈছে সৰিয়হ আৰু পটল। সৰিয়হৰ লগত বিভিন্ন ধৰণৰ ৰেচিপি হয়তো আপোনালোক সকলোৱে ট্ৰাই কৰি চাইছে, কিন্তু যদি কেতিয়াও বনাই চোৱা নাই সৰিয়হৰ লগত পটলৰ ৰেচিপি, তেতিয়াহ'লে এবাৰ বনাই চাব। মই কিন্তু খাই পাইছোঁ, কিন্তু বনোৱাহে নাছিলোঁ। আৰু যিহেতু এতিয়া 12 বাজিলেই, মিষ্টাৰ আহিবৰ সময় হৈছে, তেওঁ 1 বা 1.5 বজাত আহি পাবহি। এতিয়া 1 ঘণ্টাৰ ভিতৰত মই ভাত বনাই কমপ্লিট কৰিব লাগিব, সেইবাবে অকণমানো দেৰি নকৰোঁ, তেতিয়াহ'লে ব'লক মোৰ পাকঘৰলৈ যাওঁ। আৰু আজি আপোনালোকৰ লগত বহুত ডাঙৰ কথা এটা শ্বেয়াৰ কৰিব লগা আছে, কথাটো মোৰ বহুত বেছি বেয়া লাগিছে শুনি পেলাই, সেইকাৰণে ভাবিলোঁ মই আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। কেতিয়াবা কিছুমান আপোন মানুহে ইমান বহুত বেছি বেয়াকৈ কমেণ্ট কৰে, মই অন্তৰত বহুত দুখ পাওঁ, সেইকাৰণে ভাবিছোঁ আপোনালোকৰ লগতো আজি সেই কমেণ্টটো শ্বেয়াৰ কৰিম। ৰেচিপিটো বনাই লওঁ, যিহেতু বনোৱাইটো খাব লাগিব, আৰু এতিয়া সময়ৰ একেবাৰে অভাৱ, মই একেবাৰে সময় নাপালোঁ আগবেলাৰ সময়ছোৱাত ভিডিঅ'টো আৰম্ভ কৰিবলৈ, সেইকাৰণে ৰেচিপিটো বনাই মেলি আপোনালোকক পুনৰবাৰ লগ পাই আছোঁ। তেতিয়াহ'লে চাই থাকক, প্ৰথমবাৰৰ কাৰণে আনিছোঁ ৰেচিপিটো, সেইকাৰণে অনুগ্ৰহ কৰি শেষলৈকে চাবলৈ চেষ্টা কৰিব। মই ভাবোঁ, মই নিশ্চিত যে আজি এই ভিডিঅ'টোৰ পৰা আপোনালোকে কিবা নহয় কিবা এটা নিশ্চয় শিকিব পাৰিব। তেতিয়াহ'লে চাই থাকোঁ, পটলৰ এই মুৰিকেইটা কাটি ল'ব। এইকেইটা কাটি লোৱাৰ পাছত আৰু ইয়াৰে যিবোৰ সেউজীয়া অংশ থাকে, এইবোৰ এইদৰে কটাৰী এখনেৰে ভালকৈ ৰুকি ল'ব। এয়া মোৰ পটলৰ বাকলিখিনি গুচোৱা হৈ গৈছে, আৰু এতিয়া এখন চুৰিৰে এইদৰে মাছটো ফালি দিব, আৰু ভিতৰত থকা যিবোৰ গুটি, এই গুটি অংশখিনি এৰুৱাই দিব। গুটিখিনি থাকিলে যিহেতু খাবলৈ ভাল নহয়, সেইবাবে এই গুটিটো দেখিছে ইমান ধুনীয়াকৈ এৰখাই গৈছে, এইটো দিব নালাগে। পটল ৰেডি হৈ গ'ল, আৰু এইফালে বহাই দিছোঁ এখন কেৰাহী। এয়া তেলখিনি গৰম হৈ গৈছে, আৰু এতিয়া মই পটলখিনি এইদৰে এটা এটাকৈ দি যাম। পটল ফ্ৰাই কৰাটো বৰ বেছিকৈ নেদেখাওঁ, কাৰণ পটলটো ফ্ৰাই কৰিবলৈ সকলোৱে জানেই। মই মছলাৰ কাৰণে ৰেডি কৰি লৈছোঁ সৰিয়হ, জিৰা আৰু পিঁয়াজ কেইটুকুমান থেতালি লৈছোঁ, আদা নহৰু, ইয়াতে পেষ্টটো একেলগে বনাই লৈছোঁ, ভাগ ভাগকৈ দেখুৱাই থকা নাই। এনেই ভালকৈ ফ্ৰাই কৰি ল'ব, নহ'লে পটল আৰু সৰিয়হৰ যিটো সোৱাদ, সেই সোৱাদটো নাহিব। যদি আধা আধাকৈ ফ্ৰাই কৰি লয় তেতিয়া সেই সোৱাদটো নাহিব। আৰু আপোনালোকে বাৰু পটলৰ এনেকৈ ফ্ৰাই খাই ভাল পায়নে, চব্জি খাই ভাল পায়নে, নে শুদাকৈ এনেকৈ ভাজি খাই ভাল পায় জনাবচোন। মোৰ কিন্তু পটলৰ অকল ফ্ৰাইটো বেছি ভাল লাগে, মানে যিটো বেচন দি লেটিয়াই পেলাই বনায় সেইটো খাই বেছি ভাল লাগে। চব্জি মই খাই পাইছোঁ, সেইটো ভালেই লাগে, কিন্তু যিহেতু নিজে বনাই খোৱা নাই সেইকাৰণে তাৰ সোৱাদটো মই ইমান ভালকৈ কনফিডেণ্টলি দিব নোৱাৰিম, সেইটো কাৰণে দিয়া নাই। আৰু এইখিনি মোৰ প্ৰায় হওঁ হওঁ অৱস্থা। বহুত বেছি গৰম, আৰু চাদৰ মেখেলা পিন্ধাৰ সুবিধা এইটোৱেই, যিসকলে ঘৰত এনিটাইম চাদৰ মেখেলা পিন্ধি ভাত বনাব লগা হয় তেওঁলোকৰ এই চাদৰৰ আচলটো গুণাগুণ নিশ্চয় বুজি পায়, মোৰ চলি যায় যিহেতু বহুত বেছি গৰম, আৰু ইয়াততো আৰু কিটচেনত ফেনো লগাব পৰা ব্যৱস্থা নাই, সেইটো কাৰণে হেংকি চাল চাদৰৰ আগ
पटल फ्राई करा हो गए और जीत मानु कम आम दूजे आम तीनटा तीनटे छा बन जो अपर मानु सरह है जो बेसिके खा खोजे तीन बस्तर परमाण तो बेसिके दी लगे और सी एक तलते मैं इतना पिंज क्या भल्क फ्राई कर लो मन करते पिंजी भल्क फ्राई हो जाए और स्वाद अनुसार हालधि और निमख दी लब और दी एसामुच रेड चिली पाउडर बनाय और पेस्टखिनि भल्क तलते भाजी लब गेस तो सदा लो फ्लेम रख ना एक सरह जी पेस्ट पेस्ट तो जलि जो चांस थके और जैसे तलखनी बिरनी उठ इतनी पटल पड़े इ मन कर तलबूर जैसे बिरी लब तैयार इते परमाण अनुसरी कुहुमिया गरम पानी दी लब मैं अलग गरम पानी दी दी ए देखी से रंग तो किमान धुनिया होइसे आरो एखिनि भालके उतलहात पटल केटा दि दिबो ए पटल दिया होल आरो एखिनि भालके उतलहार पासत जेतिया पानी तो हुहि लबो तेतिया एखिनि नमाय पेले भालके गरमे गरमे परिबेखन करिबो पारिबो मोर खाना रेडी होइ गयसे एति मय एखिनि आपनलक देखुआम मय बनाइसु पटल आरो होरियाहर जुल एफाले बनाइसु रंगलाउ सब्जी आरो एफाले तिता केला तीता केला से अक देख पे भाई इमान अक सब्जी बनाएने इमानकने बना कारण जीतु मैं नाखा अक मिस्टर कारण बनबलगा खा बहुत बेसि भल पाए कि मैं मोर एक बारे हजम नए मैं खाने नो और दूजने कारण बनाई इते रंगलाव भाजी रंगलाव तो कुमलिया कारण कलर तो इन बहुत बेसि भल उठा ना सीमान यह मैं ढाक लो এইখিনি আছিল আজি ৰেচিপি আৰু নেক্সট ভিডিঅ'ত মই আপোনালোকৰ লৈ আহিছোঁ আনাৰসৰ এটা ৰেচিপি এতিয়া আপোনালোকে সবকে ভাবিছে আনাৰসৰ আকৌ ৰেচিপি আনাৰসৰ ৰেচিপি বনাইনি হয় মই আনাৰসৰ এটা ৰেচিপি বনাই লৈ আহিছোঁ ইয়াৰ পাছৰ ভিডিঅ'টো মই নিশ্চয় আপোনালোকক দেখাম ভিডিঅ'টো আৰু এতিয়া আহোঁ আচল কথালৈ যিহেতু মই ভিডিঅ'টো আৰম্ভ কৰাৰ সময়তে কৈছোঁ আপোনালোকক মোক এজনে বৰ বেয়াকৈ কমেণ্ট কৰিছিলে আৰু তেনেকুৱা কমেণ্টবোৰ পালে আচলতে বহুত বেছি বেয়া লাগে মনটো সেই কমেণ্টটো আছিলে মই ভিডিঅ'টো প্ৰথমতে আপোন মানুহ বুলি এইটো কাৰণে কৈছোঁ যিহেতু আপোনালোক প্ৰত্যেকজন একো একোজন ছাবস্ক্ৰাইবাৰ মোৰ একো একোজন সদস্য নিচিনাই লাগে যিহেতু আপোনালোকৰ কাৰণে মই বহুত বেছিকৈ মানে বহুত বেছি ভিডিঅ' বনাবলৈ সাহস পাওঁ আৰু আপোনালোকৰ মৰম লগা কমেণ্টবোৰৰ কাৰণে মই বহুত বেছি সাহস পাওঁ আৰু তাৰ মাজৰ এগৰাকী মহিলা বুলিয়ে কৈছোঁ মই তেখেত হয়তো মহিলা নে ছোৱালী মই নাজানো কিন্তু তেওঁৰ নামটো এনেকৈ দেখা গৈছে যে তেওঁ এগৰাকী মানে ফিমেল পাৰ্চন তেখেতৰ কমেণ্টটো এনেকুৱা ধৰণৰ যে মই চাদৰ মেখেলা পিন্ধো সেইকাৰণে মই আউটডেটেড আপোনালোকে নিজেই কওকচোন এগৰাকী অসমীয়া বোৱাৰীয়ে যদি চাদৰ মেখেলা এযোৰ পিন্ধে তেতিয়াহ'লে সেই বোৱাৰীগৰাকীক বাৰু আউটডেটেড বুলি কোৱা হ'ব নেকি আৰু এই প্ৰশ্নটো মই আপোনালোকলৈ থলোঁ কমেণ্ট কৰি জনাব মোৰ দৃষ্টিভংগীৰ ফালৰ পৰা মই কৈছোঁ ইয়াত কোনো আউটডেটেড শব্দটো নাহে কাৰণ কিয় আউটডেটেড বুলি ক'লে পৃথিৱীৰ একো কথা নাজানে তেখেতে কাক কেনেকৈ সন্মান কৰিব লাগে সেইটো নাজানে বা কোনোবা এজন আহিলে কেনেকৈ ব্যৱহাৰ কৰিব লাগে সেইটো নাজানে আজি কিবা এটা নিউজ ওলাইছে সেই বিষয়ে নাজানে সেইসকল মহিলাক আউটডেটেড বুলি কোৱাটো একেবাৰে স্বাভাৱিক কথা কাৰণ কিয় বৰ্তমান সময়ত যিটো চলি আছে বা যিটো দেখি আছোঁ আমি চকুৰে সেইখিনি কথা জনাটো আমাক খুবেই প্ৰয়োজন আজিকালি মোৰ বোধেৰে আজিকালি এনেকুৱা পাৰ্চন কোনো নাই যি বৰ্তমান কি হৈ আছে বৰ্তমান কি চলি আছে বৰ্তমান পৰিস্থিতি কি সাজে হোৱাব পা যিকোনো ধৰণৰ কথা প্ৰত্যেকটো গাঁৱৰ পৰা চহৰলৈ প্ৰত্যেক টু ব্যক্তি জানে
মোৰ মতে অৰ্থত যে এযোৰ চাদৰ মেখেলা পিন্ধিলে কোনোবা আউটডেটেড হৈ যাব নেকি। হয় মই ৰেণ্টত আছোঁ, ৰেণ্টত আছোঁ কাৰণে যে মই মোৰ নিজৰ সাজপাৰ এৰি পেলাই বেলেগ এযোৰ সাজপাৰ মই আকোৱালি ল'ম সেইটো নহয়। আৰু কিছুমান কমেণ্ট আহিছে মোৰ এইকেইদিনত যে বাইদেউ আপুনি যিহেতু বৰ্তমান ৰেণ্টত আছে আপুনি চুইজাৰ পিন্ধিব পাৰে। নিশ্চয় নিশ্চয় পাৰোঁ, বা সাজপাৰে যে এইটো নুবুজায় যে কাৰোবাক অসন্মান কৰাটো। কেতিয়াবা নহয় কেতিয়াবা মই নিশ্চয় পিন্ধিম চাদৰ চুইজাৰ দেখা পাব, কিন্তু বৰ্তমান সময়ত মই ভাবোঁ মোৰ কাৰণে সেইটো একেবাৰে উপযোগ্য সময় নহয়। কাৰণ কিয়, যিহেতু মই বৰ্তমান এগৰাকী নতুন বোৱাৰী হয়, আপোনালোকে যিসকলে মোৰ আগৰ ভিডিঅ'বিলাক চাইছে সেইসকলে গম পায় মোৰ বিয়া হোৱা মাত্ৰ 10 মাহ, 1 বছৰ হোৱাগৈ নাই, সেইসকলে গম পায়। কিন্তু এইটো সময়ত এগৰাকী নতুন বোৱাৰী হিচাপে যে মই ঘৰৰ পৰা বাহিৰত গ'লোঁ বুলিয়ে মোৰ কালচাৰটো মই পাহৰি যাম, মোৰ সাজপাৰ কি সেইটো মই এৰি পেলাই নতুনকৈ এসাজ গাত খুৱাই ল'ম, তেনেকুৱাটো কোনো কথা নহয়। মানে মোৰ দৃষ্টিভংগীৰ ফালৰ পৰা বৰ্তমান সময়ত মোৰ ভিডিঅ'বোৰ যিহেতুকে আমাৰ গাঁৱৰ খুৰা বৰ্তা, মানে মোৰ দেউতাৰ লগৰসকলেও মোৰ ভিডিঅ'বিলাক চাই তেখেতসকলেও কমেণ্ট কৰে যে মাজনী তোমাৰ এইটো ভিডিঅ' ভাল লাগিছে বা তোমাৰ কথাবিলাক ভাল লাগিছে শুনি পেলাই, মই আমুক বৰদেউতা এনেকৈ পেলাই যদি কমেণ্ট কৰে তেতিয়াহ'লে মোৰ ভাল লাগে। মানে সেই ব্যক্তিজনৰ আগত মোৰ কিবা এটা ভাল লাগে যে তেখেতেও মানে মোৰ ভিডিঅ'বোৰ চাব লৈছে, যে মানে কিবা এটা ভাল পাইছে সেইটো কাৰণে। আৰু যদি আৰু যেতিয়া মই গাঁৱত থাকোঁ সেই ব্যক্তিজনৰ আগত মই চাদৰ মেখেলা সাজ পিন্ধি যদি উৰণিখন লৈ পেলাই তেখেতৰ আগত থিয় হওঁ, আৰু এতিয়া যিহেতু মই ভিডিঅ' বনাওঁ বা ৰেণ্টত আছোঁ কাৰণে আৰু সেই সাজ পিন্ধি পেলাই তেখেতৰ সন্মুখত ওলোৱা আৰু ভিডিঅ'টো চুইজাৰ পিন্ধি পেলাই তেখেতৰ সন্মুখত ওলোৱাৰ মাজত বহুত পাৰ্থক্য। মই যদি আগৰ পৰাই সেইখন গাঁৱৰ লগত আৰু মই তেনেকৈ নাথাকিলোঁ হয় তেতিয়াহ'লেও বেলেগ কথা এটা আছিলে, বা এখেত এনেকৈ মই এখেতক আগৰ পৰাই এনেকৈ পাই আহিছোঁ এনেকুৱা ধৰণৰ এজন এগৰাকী বোৱাৰী, তেতিয়াহ'লেও বেলেগ কথা আছিলে যোৰ সাজপাৰ পিন্ধি পেলাই ভিডিঅ'টো বনাব পাৰিলোঁ হয়। যিহেতু আগৰ পৰাই তেনেকুৱা নহয় আৰু বৰ্তমানো মই ভাবোঁ তেনেকুৱাখিনি কৰিবলৈ সময় হোৱা নাই বৰ্তমান, পিছতে দেখা যাব যদি পৰিস্থিতিয়ে বাধ্য কৰে তেতিয়াহ'লে মই নিশ্চয় মই পশ্চিমীয়া সাজপাৰ গ্ৰহণ কৰিম। এনেই আছিলে বহুত বেছি বেয়া লাগে মানে এনেকুৱা ধৰণৰ কমেণ্ট কিছুমান কৰিলে, সেইটো কাৰণে মনত যি আহে যি ভাৱ যিবোৰ খুধনি সকলোবোৰ আপোনালোকক ক্লিয়াৰ কৰি কৈ দিছোঁ। আৰু বহুত বেছি কিনো ক'ম, বহুত কিবাকিবি কৈ পেলালোঁ, একেবাৰে বেয়া নাপাব। আৰু যদিও আপুনি মোৰ ভিডিঅ'টো বৰ্তমান চাই আছে তেতিয়াহ'লে যাতে আপোনাৰ ডাউটটো ক্লিয়াৰ হয় মই কিয় চাদৰ মেখেলা পিন্ধি পেলাই ভিডিঅ'বোৰ বনাওঁ সিমানেই, সেইবুলি আপুনি মোক নাভাবিব যে মই আউটডেটেড একেবাৰে নহয়। মই জানো কোন সময়ত কি হৈছে নহৈছে, প্ৰত্যেকটো খবৰ মোৰ হাতত থাকে, আউটডেটেড একেবাৰে নহয়, মই নিজকে নিজেই কওঁ। আৰু বহুত বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো, এনেকুৱা কিছুমান কমেণ্ট আহিলে মই নিশ্চয় শ্বেয়াৰ কৰিম, আপোনালোকৰ সকলোৰে মনৰ ভাৱ মনৰ খুধনিবোৰ ভাঙিব। সিমানখিনিয়ে আৰু বেছি নকওঁ, বহুত বেছি বহলাই কৈ থাকিলে কথা কৈ থাকিলে ওলাই গৈয়ে থাকে যিহেতু, বহুত কৈ দিলোঁ ন আজি, একদম চান্স পাই ডান্স মাৰি দিছোঁ পেক পেক কৰিবলৈ। ইমানখিনি, যদি মোৰ ভিডিঅ'টো ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো আগুৱাই নিবৰ কাৰণে আপোনালোক সকলোৱে শ্বেয়াৰ কৰিব। আৰু আপুনি যদি মোৰ ভিডিঅ'টো নতুনকৈ চাই আছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। আজিলৈ আহিছোঁ পুনৰ এটা ভিডিঅ'ৰ সৈতে, মই নিৰ্মালী দেৱী, মই পুনৰবাৰ আপোনালোক সকলোকে লগ পাই আছোঁ, ধন্যবাদ।